হয় নিশ্চয়কৈ 30 জুলাইত লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়াই উন্মোচন কৰিব অসম বিধানসভাৰ নৱতম নতুনকৈ সাজি উলিয়াই ভৱনটো। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে এই যি ভৱন নিৰ্মাণ কৰা হৈছে আৰু এই ভৱনটো অহা 30 জুলাইত লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়াই এই শুভ উদ্বোধন কৰিব, যাৰ বাবে ইতিমধ্যে ইয়াত সম্পূৰ্ণ প্ৰস্তুতি চলি আছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ বাহিৰৰ পৰিৱেশ, যে এক প্ৰকাৰে ক'ব লাগিব যুদ্ধকালীন তৎপৰতাৰে প্ৰস্তুতি চলাইছে, কাৰণ মাজত আৰু 4টা দিন বাকী আছে। গতিকে যিহেতু প্ৰায় 5 বছৰৰ অধিক কাল হ'ল এই ভৱন নিৰ্মাণ কৰা আৰু ইতিমধ্যে এয়া শুভ উদ্বোধন কৰা হ'ব আৰু তাৰ বাবে এতিয়া পূৰ্ণ প্ৰস্তুতি চলিছে। আৰু ইতিমধ্যে আজি পুৱাৰ ভাগত অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ইয়াৰ পৰিদৰ্শন কৰিছে, সমগ্ৰ বিষয়টো পৰিদৰ্শন কৰিছে বা চোৱা চিতা কৰিছে। আচলতে যিহেতু সময় একেবাৰে কম, গতিকে উদ্বোধনৰ পূৰ্বে চোৱা চিতা কৰিছে। আৰু ইতিমধ্যে এই যে যি পৰিৱেশটো কংক্ৰিটৰ মহানগৰীৰ পৰিৱেশটো আচলতে সুস্থ কৰি তুলিবলৈ ইয়াত গছপুলি ৰোপণ কাৰ্যসূচী আজি অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াই কৰিছে। গতিকে আপোনালোকে গোটেই যিটো প্লেণ্টেশ্যন প্ৰগ্ৰেম আপোনালোকে অংশগ্ৰহণ কৰিছে, আপোনালোকে কোন কাৰ হৈ পেলাই অংশগ্ৰহণ কৰিছে? গোটেই অসম বিধানসভাৰ নতুন ভৱন চৌহদৰ উন্মোচনী অনুষ্ঠানৰ লগত সংগতি ৰাখি প্ৰগতি এৰুটেক ইয়াৰ লগত জড়িত হ'বলৈ গৌৰৱবোধ কৰিছোঁ। আৰু প্ৰগতি এৰুটেকেও 12 বছৰ সম্পূৰ্ণ কৰিব ওলাইছে আৰু তাৰ লগত সংগতি ৰাখি এই চৌহদটোত সেউজীয়া কৰি ৰখাৰ উদ্দেশ্যে কিছুমান প্লেণ্টেশ্যনৰ ব্যৱস্থা কৰিছোঁ। প্ৰগতি এৰুটেকে ছাত্ৰ ছাত্ৰীসকলক, যুৱক যুৱতীসকলক শিক্ষা আৰু দক্ষতাৰে অকল সংস্থাপনৰ ব্যৱস্থা কৰাই নহয়, তেওঁলোকে বিভিন্ন সময়ত সমাজৰ হকে কল্যাণৰ হকে কাম কৰি আহিছে। যেনে ধৰক বন্যাৰ্থক সাহাৰ্য যোগোৱা, বৃদ্ধাশ্ৰমত সেৱা আগবঢ়োৱা, শীতকালত কম্বল বিতৰণ ইত্যাদি বিভিন্ন ধৰণৰ সমাজৰ কল্যাণমূলক কাম কৰি আহিছে। আৰু এই চৌহদটোত আজিৰ এই বৃক্ষৰোপণ কাৰ্যসূচীৰ অংশ গ্ৰহণ কৰিবলৈ দিয়াৰ বাবে মই অসম বিধানসভাৰ মাননীয় অধ্যক্ষ শ্ৰী বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। নিশ্চয় ইয়াততো বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আহে, তেওঁলোকে বিধানসভাৰ কাৰ্যসূচী দেখায়। আপোনালোকৰ নিশ্চয় ইনষ্টিটিউটৰ বা আপোনালোকৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত অংশগ্ৰহণ বা চোৱা চিতা কৰাৰ সুযোগ লাভ কৰিব, সেইটো এটা আশা আছে আপোনালোকৰ? হয়, ভৱিষ্যতে তেওঁলোকে আমাক পৰিস্থিতি দিছে যে ইয়াত আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত কেনেকৈ কাম কাজ চলে সেই বিষয়েও আমাক এটা ধাৰণা দিব, ইয়ালৈ আমাক আমন্ত্ৰণ কৰিছে। আৰু এইখন চৌহদ আমি সেউজীয়া কৰি ৰখাত আমি সদায় আগভাগ ল'ম। অকল এই চৌহদ বুলি নহয়, আমাৰ প্ৰগতি এৰুটেকে বিভিন্ন অনুষ্ঠানত, হাইৱেত, ৰাস্তা ঘাট, বিভিন্ন অনুষ্ঠানত আমি প্ৰতিষ্ঠানত অতিমধ্যে বৃক্ষৰোপণ কৰিছোঁ। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু ইতিমধ্যে আমি পৰিৱেশ দেখুৱাইছোঁ, এই মুহূৰ্তত কেমেৰা পাৰ্চন নৱমুক্তিয়ে দেখুৱাব যে ইয়াত যি চাৰিওফালে পূৰ্ণ প্ৰস্তুতি চলি আছে আৰু ইয়াত চাৰিওফালে দেখিবলৈ পোৱা গৈছে যে অসম বিধানসভাৰ যি নতুন ভৱন, এই নতুন ভৱন উন্মোচনৰ পূৰ্বে যিহেতু 30 জুলাইত ইয়াৰ উন্মোচন কৰা হ'ব আৰু লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়াই ইয়াৰ যিহেতু এই ভৱনৰ শুভ উন্মোচন কৰিব, গতিকে তাক লৈ এতিয়া পূৰ্ণ প্ৰস্তুতি চলিছে। আৰু এক প্ৰকাৰ ক'ব লাগিব ইয়াত দুমহলীয়াকৈ যি নিৰ্মাণ কৰা ভৱন আছে, ভৱনটো যথেষ্ট অত্যাধুনিক ৰূপত সজাই পৰাই তোলা হৈছে আৰু ভিতৰত এস্কেলেটৰৰ ব্যৱস্থা কৰা হৈছে আৰু সকলো ধৰণৰ সা সুবিধা ব্যৱস্থা ইয়াত কৰা হৈছে। আৰু যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে ভিতৰতো পূৰ্ণ প্ৰস্তুতি চলিছে, কাৰণ সময় একেবাৰে কম। গতিকে এই মুহূৰ্তত এটাই ক'ব লাগিব যে সুদীৰ্ঘ যি অপেক্ষা আছিল, অপেক্ষাৰ অন্তত আজি যিহেতু অহা 30 জুলাইত এই ভৱনটো উন্মোচন কৰিব, যাক লৈ এতিয়া পূৰ্ণ প্ৰস্তুতি চলিছে অসম বিধান নৱতম অসম বিধানসভাৰ চৌহদত।